ক্লাসৰ আপোনাৰ কেপাসিটি অনুযায়ী সাপোজ ক্যান্টিনখনৰ কথা যিটো আছে ক্যান্টিন ফেসিলিটি এভেইলেবল হ'ব লাগে ইয়াৰ যিমান কি আমাৰ যি 13 ডিমান আছিলে যিমানখিনি পাছ হৈছিল আৰু সেইখিনি ধৰাতল লাগু কৰিবৰ কাৰণে ইমপ্লিমেণ্টেশ্যনৰ কাৰণে আপোনালোকে নিশ্চয় গম পাইছে চাগে মেছেজ আহিছেও 12,000 কোটি টকাৰ ফাণ্ড হ'বলৈ এই বিষয়ত আমাৰ মানে হেৰি হোৱা নাই এইটোতো মেইন এছ চি আই লেভাৰৰ মানে হয় হয় এইখিনিৰ কাৰণে আমি জি এম ছাৰৰ লগত বৈঠক কৰিলোঁ জি এম ছাৰে অলৰেডি কৈ দিছে যে তেওঁৰ আণ্ডাৰত 5টা ডিভিজন তেওঁ 5টা ডিভিজনৰ DRM অলৰেডি তেওঁ লেটাৰ ফৰৱাৰ্ড কৰিব